এটা গুরুত্বপূর্ণ খবর। এবাৰ আৰক্ষীৰ জালত পৰিছে এটা বৃহৎ গাড়ী চুৰিৰ চক্ৰ। শেহতীয়াকৈ ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত বিভিন্ন প্ৰান্তৰ পৰা গাড়ী চুৰ কৰাৰ ঘটনা এতিয়া নতুন হৈ পৰা নাই। শেহতীয়াকৈ বহু এনে গাড়ী চুৰিৰ ঘটনা সংঘটিত হৈছে যিসমূহ সংবাদ মাধ্যমৰ জৰিয়তে বাতৰি সম্প্ৰচাৰ কৰি অহা পৰিলক্ষিত হৈছে আৰু তাৰ মাজতে এবাৰ আৰক্ষীৰ জালত পৰিছে গাড়ী চুৰি চক্ৰ। এই ডাঙৰ খবৰ দুটাই মিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। বিশ্বনাথ চাৰিআলিত দুধৰ্ষ চুৰি চক্ৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। চুৰি কৰা গাড়ীসহ আৰক্ষীৰ জালত পৰিছে গাড়ী চুৰ। দুগৰাকী মহিলাসহ তিনি দুধৰ্ষ গাড়ী চুৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ট্ৰেভেল এজেঞ্চিৰ পৰা গাড়ী ভাড়ালৈ নি বিক্ৰী কৰাৰ ষড়যন্ত্ৰ কৰিছিল চক্ৰটোৱে। ছয় মাইলৰ পেব হুইলছ আৰু বেলতলাৰ নেশ্যনেল ট্ৰেভেলছৰ পৰা ভাড়ালৈ নিছিল গাড়ী। এখন বলেৰো, এখন এক্সইউভি 300 আৰু এখন স্কৰপিঅ' বাহন ভাড়ালৈ নিছিল দলটোৱে। বলেৰো আৰু স্কৰপিঅ'খন বিক্ৰী কৰাৰ সময়তেই ধৰা পৰিল দলটো। আটকাধীন গাড়ী চোৰকেইটা খানাপাৰাৰ পংকজ কুমাৰ গুপ্তা, গণেশগুৰিৰ ছাদিক আদুল্লা বুলি জানিব পৰা গৈছে। পাঞ্জাবাৰীৰ তৰুণ কুমাৰ বাল্মিকী আৰু ভূমিকা মিকিৰ সমান্তৰালকৈ হাজোৰ জুপিতৰা দাস। গুৱাহাটীৰ জি পি এছ চিত ট্ৰেক কৰাত ধৰা পৰিল গাড়ী চুৰি চক্ৰ। বিশ্বনাথত গ্ৰেপ্তাৰ হৈছে গাড়ী চুৰি চক্ৰ। দুগৰাকী মহিলাসহ তিনি দুধৰ সচুৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ট্ৰেভেল এজেঞ্চিৰ পৰা গাড়ী ভাড়ালৈ নি বিক্ৰী কৰাৰ ষড়যন্ত্ৰ ৰচিছিল গাড়ী চুৰি চক্ৰটোৱে। ছয় মাইলৰ ফেব হুইলছ আৰু বেলতলাৰ নেশ্যনেল ট্ৰেভেলছৰ পৰা গাড়ী ভাড়ালৈ লৈ গৈছিল। এখন বলেৰো, এখন এক্সইউভি 300 আৰু এখন স্কৰপিঅ' ভাড়ালৈ লৈ গৈছিল দলটোৱে। বলেৰো আৰু স্কৰপিঅ' বাহনখন বিক্ৰী কৰাৰ সময়তেই ধৰা পৰিল দলটো। আটকাধীন গাড়ী চোৰকেইটা খানাপাৰাৰ পংকজ কুমাৰ গুপ্তা, গণেশগুৰিৰ আব্দুল্লা, পাঞ্জাবাৰীৰ তৰুণ কুমাৰ বাল্মিকী, ভূমিকা মিকিৰ আৰু হাজোৰ জুপিতৰা দাস। গাড়ীৰ জি পি এছ ট্ৰেক কৰাত ধৰা পৰিল গাড়ী চুৰি চক্ৰটো। কেতবোৰ দৃশ্যাংশ এই মুহূৰ্তত টাইমিটৰ দৰ্শকসকলক দেখুৱাইছোঁ। পৰিস্থিতি এক প্ৰকাৰ দীপাৱলীৰ দিনটোত উত্তপ্ত হৈ পৰা পৰিলক্ষিত হ'ল। দৃশ্যাংশ দেখুৱাই লৈছোঁ। তেওঁলোকে আমাৰ পৰা চেল্ফ ড্ৰাইভত গাড়ীখন আনিছিলে, তো দুদিনৰ কাৰণে লৈছিলে, দুদিনৰ পে'মেণ্ট চেমেণ্ট কৰি আহিছে। কিন্তু দুদিনৰ পিছত ফোন চোন চুইচ অফ তেওঁলোকৰ চবৰে, যাৰ যাৰ নাম্বাৰ দিছে আৰু ৰেফাৰেঞ্চত, লোকেল ৰেফাৰেঞ্চত যাৰ যাৰ নাম্বাৰ দিছে সেইবোৰে আমি ফোন কৰিলে ব্লক কৰি দিয়ে। তো আমাৰ সন্দেহ হৈ গ'ল। তো যিহেতু গাড়ীত জি পি এছ আছে, আমি ট্ৰেক কৰি কৰি দেখিলোঁ যে ইয়াতে আছে গাড়ীখন। আমি আজি গুচি আহিলোঁ, গুচি আহি গাড়ীখন ইয়াতে পালোঁ লজ এটাৰ ফ্ৰণ্টত। তো তাতে আমি অলপ দেৰি ৰ'লোঁ। এটাই যেতিয়া আহি গাড়ীত আহি বহিলে, তাক লগে লগে ধৰিলোঁ। ধৰাৰ লগে লগে আৰু গোটেই গেংটো ওলাই পৰিলে লজত। ইয়াততো এতিয়া ধৰা পৰিছে পাঁচটা, আৰু দুটা আমাৰ চকুৰ আগত পলাইছে। দুজনী ছোৱালী আছে, আমাৰ 6 মাইলছ। আমাৰ ইয়াততো এতিয়া এখন ধৰা পৰিলে, এখনতো ইটানগৰত দেখাই আছে, আমাৰ পৰা দুখন আনিছে। আৰু এটা এজেঞ্চিৰ পৰা, নেশ্যনেল ট্ৰেভেলছৰ পৰা আনিছে স্কৰপিঅ'খন, ET 13 something নাম্বাৰটো, 1315 নে কিবা। ইহঁতৰতো ডকুমেণ্টছৰ মতে হেৰিয়ে হয়, গুৱাহাটীয়ে হয়। ছোৱালীকেইজনীৰ এড্ৰেছ মই নাজানো। আমি এতিয়া দুখন গাড়ী এগেইনষ্টত দুটা মানুহৰ আমাৰ ওচৰত KYC আছে। তো সেই হিচাপে সিহঁতি গুৱাহাটীৰে হয়। এটা হেৰিৰ হয়, হাজো ছাইডৰ হয় ক'ৰবাৰ, আৰু এটা আপোনাৰ হেৰিত কাহিলিপাৰা ছামথিং। আমি জানাতো ইয়াত দুটা পলালে সাতটা, আৰু কোনোবা আছে যদি ইনভল্ভ আছে এইটো নাজানো। কেলে এখন গাড়ীটো অৰুণাচলত আছে, ইহঁতৰ মানুহে কোনোবা হ'ব, বা হয়তো সিহঁতি বিক্ৰী কৰিছে, এইটো সোধপোচ কৰিলে ওলাব। আজি চে আপোনাৰ 4 দিন হ'ল। এটা চাম চাহু, পংকজ চাহু, আৰু ইটোৰ নামটো মই পাহৰিছোঁ, দুইটাই ইয়াত আছে। দুইখন গাড়ী একেলগে সিহঁতি আহি লোৱা নাই, এটা বেলেগ সময়ত আহি বেলেগ টাইমত লৈছে, আকৌ এটাই অলপ পিছত দেৰিকৈ আহি পেলাই। তো এতিয়া তেনেকুৱাই কিবা হ'ব, এইটো আমিতো এতিয়ালৈকে গম পোৱা নাই। ইটানগৰত দেখিছোঁ জি পি এছ, এইখনতোতো জি পি এছত দেখিহে। এইখনো বিকিবলৈ তেওঁলোকে চেষ্টা কৰিছিলে, হেৰি নাই, গাৰ্ড নাই, স্পেয়াৰ হুইল নাই, টুকুৰা টুকুৰিকৈ বিকিছে। মানে কি কৰিছে নাজানো, ইহঁতি হোটেলৰ মানুহে কোৱা মতে পইচা অভাৱ, বিল দিব পৰা নাই, সেইবোৰকে এটা এটাকৈ দি আছে। গুৱাহাটী পাঞ্জাৱী। দেউতাৰ নাম কি? মুকেশ কুমাৰ বাল্মিকী। তোৰ ঘৰ ক'ত?
তোর নাম কি? তারিক আব্দুল্লাহ। কি? তারিক আব্দুল্লাহ। তোর দেওতার নাম কি? নুরুল ইসলাম। দেখে না কি কাছে নুরুল ইসলাম? হ্যাঁ। তোর নাম কি? কি? পঙ্কজ কুমার। জুপিতরা দাস। মা দেউতার নাম কি? দেবেন ডেকা। তই লিখ দাস আর ডেকা। তোর তোর নাম কি? ভালকে তো ভূমিকা ভূমিকা মেদি মিকি। দেউতার নাম কি? তোর নিজের দেউতার নাম কি? হ্যাঁ কি? ঘর কত? হুলুকাল।